নমস্কাৰ বন্ধুসকল, মই সুদীপ্ত বৰা। আজি আপোনালোকক এই ভিডিওটো যোগেদি মই এটা এলইডি বাল্বৰ কোম্পানী দেখাবলৈ ওলাইছো, যিটো বহুত কষ্টৰ বিনিময়ত আমাৰ গোলাঘাটৰ এজন দাদাই আৰম্ভ কৰিছে আৰু নাম ৰাখিছে এনকে অভিলাষা। এসক এনে ধৰণে কাম চলি আছে। 300-400 ভিতৰত আমি এভাৰেজ আমি প্ৰডাকশ্যন কৰোঁ আৰু সেলটো আমাৰ বৰ্তমান এভাৰেজ উলিয়াবলৈ গ'লে ধৰক 300 ডেইলি চেল থাকে সববিলাক। গোলাঘাটবাসী হৈ সঁচাই এটা গৌৰৱ অনুভৱ কৰিছোঁ যে গোলাঘাটতে এজন দাদাই যিটো নিজেও স্বাৱলম্বী হৈছে আৰু আন কেইবাজনো যুৱককো স্বাৱলম্বীৰ এটা পথ দেখুৱাবলৈ সক্ষম হৈছে। আজি সেই দাদাক মই চিনাকি কৰাই দিব বিচাৰিছোঁ। তেখেতে এনকে অভিলাষা নাম দি এটা কোম্পেনী আমাৰ গোলাঘাটত ক্ষুদ্ৰ উদ্যোগ যিহেতু গঢ় দিছে, গতিকে তেখেতৰ পৰা এই এটা কোম্পেনী গঢ় দিবলৈ কিমানখিনি কষ্ট ত্যাগ কৰিবলগীয়া হৈছে বা আৰম্ভণি কেনেকৈ তেখেতে কৰিছিলে, গোটেই বিষয়টো এই ভিডিঅ'টোৰ আকাৰে মই আপোনালোকক দেখাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। মোৰ কাষত আছে দাদা। প্ৰথম দাদা, চিনাকিটো জানিব বিচাৰিম আপোনাৰ। নমস্কাৰ, মোৰ নাম কল্যাণ কিশোৰ শৰ্মা। এই উদ্যোগটো মোৰ 2 বছৰ সম্পূৰ্ণ হ'বলৈ আৰু গৈ আছে, বেছিদিন নাই আৰু 2-3 মাহমানত 2 বছৰ সম্পূৰ্ণ কৰিম। কেনেকৈ মন গ'ল যে এনেকুৱা এটা কোম্পেনী আমাৰ গোলাঘাটত মানে গঢ় দিব লাগে? বাল্ব বস্তুটো, লাইটটো সকলোৰে এটা প্ৰয়োজনীয় বস্তু হয়। আপোনাৰ গাঁৱে ভূঞে সকলোতে এটা সকলোৰে প্ৰয়োজন হোৱা এটা বস্তু। আৰু আগত আপোনাৰ কি আছিলে, এলইডি বাল্ব যেতিয়া হোৱাৰ আগতে যিটো বাল্ব আমাৰ আছিলে, গুটি বাল্ব যিটো সেইটো বাল্ব হৈ আছিলে। তাৰপিছত এলইডি আহিলে। এলইডি অহাৰ লগালগ এলইডি বাল্ব যেতিয়া মানুহে ব্যৱহাৰ কৰিবলৈ ল'লে, তেতিয়া ইলেক্ট্ৰিচিটি বিল কমিলে, খৰচ কমিলে। তাৰপিছত তেতিয়া সেইবিলাক বস্তু চালোঁ যে এলইডি বাল্বটো বৰ্তমান এখন বিশাল বজাৰ থকা এটা বস্তু হয়। এখন এলইডি বাল্বৰ ব্যৱসায়টো এটা বিশাল বজাৰ আছে এখন, আৰু সেই বজাৰখন বহুত ডাঙৰ ডাঙৰ কোম্পানীয়ে দখল কৰি থৈছে। হয়, ডাঙৰ ডাঙৰ কোম্পানীয়ে ইতিমধ্যে দখল কৰি থৈছে। তাৰপিছত আমি চালোঁ এলইডি বাল্বৰ এনেকৈ মেনুফেকচাৰিং কৰিব পাৰি নেকি, কিবা সেইখিনি চাই মেলি পেলাই এনেকৈ আৰম্ভ কৰিলোঁ আৰু। প্ৰশিক্ষণটো ল'ব লগা হৈছিল নেকি? হয়, মই প্ৰশিক্ষণ লৈছিলোঁ। হয়, মই দিল্লীত এটা প্ৰশিক্ষণ লৈছিলোঁ, মানে কোনো চৰকাৰী প্ৰশিক্ষণ নহয়, সেইটো মই ব্যক্তিগতভাৱে বেচৰকাৰী এটা প্ৰশিক্ষণ লৈছিলোঁ। হয়, লৈ পেলাই তেনেকৈ শিকিছিলোঁ কামবিলাক। হয়, আপুনি গোলাঘাটবাসীৰ পৰা কেনেকুৱা সঁহাৰি পাইছে বাল্বৰ ক্ষেত্ৰত? সঁহাৰি আমি পাইছোঁ, বৰ্তমান যথেষ্ট সঁহাৰি পাইছোঁ। প্ৰথম পৰ্যায়ত অলপ কম পাইছিলোঁ, যিমানে মানুহে দিন গৈছে সিমানে আমাক মানে বিশ্বাস কৰিবলৈ লৈছে, আমাৰ প্ৰডাক্টটোক বিশ্বাস কৰিবলৈ লৈছে। আমি সঁহাৰি যথেষ্ট পাইছোঁ আৰু ভৱিষ্যতে আৰু সঁহাৰি আশা কৰিছোঁ আমি ৰাইজৰ পৰা। হয়, ব্ৰেণ্ডেড যিখিনি আমাৰ কোম্পেনী বুলি ক'ব লাগিব, তাৰ বাল্বৰ লগত আৰু আপোনাৰ কোম্পেনী বাল্বৰ লগত কিবা পাৰ্থক্য আছে নেকি? সেইটো পাৰ্থক্যৰ কথাটো মই তেনেধৰণে নকওঁ, মই বেলেগ ধৰণে কম। মই মোৰ নিজৰ কথাটো ক'ম। হয়, আমাৰ যিটো প্ৰডাক্ট আছে সেই বিষয়ত ক'ম আপোনাক। আমাৰ প্ৰডাক্টটো আপুনি এটা বস্তু চাব পাৰে, আমাৰ যিটো 9 ৱাটৰ বাল্ব থাকিব বা 7 ৱাটৰ বাল্ব থাকিব, আমি পাৰ্ফেক্টলি 9 ৱাটত 9 ৱাট পাব। হয়, আমাৰ 9 ৱাটটো কেতিয়াও 10 ৱাটলৈ নাযায়। হয়, 7 ৱাটটো 8লৈ নাযায় বা কম তললৈ নাযায়। আমাৰ যদি বাল্ব এটা গ্ৰাহকে ব্যৱহাৰ কৰে ঘৰত লগায়, 9 ৱাটৰ বাল্বটো লগালে 9 ৱাটৰ ইলেক্ট্ৰিচিটি আহিব তেওঁ। হয়, 10 ৱাটৰ কেতিয়াও নাহে, 15 ৱাটৰ লগালে 15 ৱাট আহিব। আৰু কোৱালিটিটো আমাৰ বেলেগৰ এটা বাল্ব ব্যৱহাৰ কৰি চাওক, আমাৰ এটা ব্যৱহাৰ কৰি চাওক, কোৱালিটিটো গ্ৰাহকে নিজে পাব। হয় হয়, সেইটো মই কৈ দিব নালাগে, এবাৰ ব্যৱহাৰ কৰি চাওক, ডিফাৰেঞ্চটো তেখেতসকলে নিজেই পাব। নিজেই পাই পেলাই গম পাব যে আমাৰ বস্তুটো ভাল নে বেলেগৰ লগত সমপৰ্যায়ৰ, মানে বেলেগতকৈ উন্নত বা বেলেগতকৈ কম। আমি 5 ৱাটৰ পৰা কৰিছোঁ এতিয়া, 5ৰ পৰা আমাৰ 40 ৱাটলৈকে আছে এলইডি বাল্ব। আৰু টিউব আছে, টিউব এলইডি যিবিলাক টিউব হয়, আৰু আপোনাৰ যিটো আমাৰ AC-DC বাল্ব কয়, চাৰ্জিং ইনভাৰ্টাৰ বাল্ব কয়, সেইটো আছে। বস্তুখিনিতো চাগে বাহিৰৰ পৰা আহে? প্ৰত্যেকটো বস্তু মেটেৰিয়েলবিলাক আমি বাহিৰৰ পৰা আহে। হয়, বাহিৰৰ পৰা বস্তুখিনি আহে, বাকী আমি ইয়াত সেই বস্তুখিনিৰ দ্বাৰা আমি এটা বাল্ব তৈয়াৰ কৰোঁ। আপুনি কোম্পানীটো আৰম্ভ কৰাৰ পৰা আজি তাৰিখলৈকে কিমানখিনি কষ্ট কৰিবলগীয়া হৈছে বা কি কি বিপদৰ সন্মুখীন হ'ব লগা হৈছে? চাওক, কষ্টটো যিকোনো এটা কাম কৰিবলৈ কষ্ট আপুনি কৰিব লাগিব। হয়, কষ্ট নকৰিলেতো একো নহ'ব, কষ্ট কৰিব লাগিব। কিন্তু এনেকৈ এটা বাল্বৰ, এলইডি বাল্বৰ এটা উদ্যোগ আপুনি গঢ়ি পেলাই প্ৰতিষ্ঠা কৰিবলৈ হ'লেতো বহুত কষ্ট কৰিব লাগিব। আমি সিমান পৰ্যায়ত পোৱাগৈ নাই, আমি বৰ্তমান
বহুত মাজতে আছো তাত, তেনেকুৱা এটা পৰ্যায়ত বৰ্তমান এতিয়া যিখিনি জেগা আহিছোঁ এইখিনি জেগা আহি পাওঁতে আমাৰ বহুত কষ্ট হৈছে, মানে কষ্ট কৰিব লগা হৈছে আমি। আৰু সেই কষ্টটো কৰিছোঁ, আমাৰ এটা বিশ্বাস আছে কষ্টটো আমি যিহেতু কৰিছোঁ তাৰ এটা ফল পাম বুলি আমি এটা বিশ্বাস লৈ পেলাই আমি আগবাঢ়িছোঁ। এটা কোম্পানী মানে তৈয়াৰ কৰোঁতে আমি কি কি কথা মানে মন কৰিবলগীয়া হয়? প্ৰথম বস্তুটো আহিব আপোনাৰ কোৱালিটি, হয় কোৱালিটি আপোনাৰ উন্নত মানদণ্ডৰ হ'ব লাগিব। কোৱালিটি উন্নত মানদণ্ডৰ যদি আপুনি কোৱালিটি হয় আপুনি অলপ দিন কষ্ট কৰিব লাগিব। অলপ দিন কষ্ট কৰাৰ পিছত গ্ৰাহকে যেতিয়া আপোনাৰ কোৱালিটিৰ কথা গম পাব, যে ব্যৱহাৰ কৰি যেতিয়া ভাল পাব, তেতিয়া সেই বস্তুটোৰ প্ৰতি গ্ৰাহক নিজে আকৰ্ষিত হ'ব। আমি কেনেকৈ উন্নত কোৱালিটিৰ এটা বস্তু আমি বজাৰত দিব পাৰোঁ, যিহেতু এলইডি বাল্বৰ ব্যৱসায় চাওক, এলইডি বাল্বৰ ব্যৱসায় আপুনিতো সকলোৱে জানে যে কিমান ডাঙৰ ডাঙৰ কোম্পানী, তেওঁলোকে ইতিমধ্যে বজাৰ দখল কৰি থৈছে, তেওঁলোকৰ হাতত বজাৰ আছেই অলৰেডি। তাৰ মাজত এনেকৈ অসমত আকৌ গোলাঘাটত, গোলাঘাটৰ নিচিনা জেগাৰ পৰা এজন মানুহে গৈ পেলাই এলইডি বাল্বৰ ব্যৱসায় কৰি এখন বজাৰ দখল কৰাটো ইমান সৰু কথা নহয়। গতিকে সেই কৰিবলৈ যাওঁতে যথেষ্ট কষ্টৰ সন্মুখীন হ'ব লগা হয়, কষ্ট কৰিছোঁ অলৰেডি, কিন্তু এতিয়ালৈকে আমি বজাৰ সম্পূৰ্ণভাৱে দখল কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু বৰ্তমান আমি এটা ভাল পৰ্যায়ত আছোঁ, বৰ্তমান আমি এটা ভাল পৰ্যায় পাইছোঁ আৰু আমি আশা কৰিছোঁ ভৱিষ্যতে আৰু ভাল পৰ্যায় পাবলৈ সক্ষম হ'ম। আমি প্ৰফিটৰ কথা বৰ্তমান চিন্তা কৰা নাই, আমি একদম কম প্ৰফিট লৈ পেলাই আমি উন্নত কোৱালিটিত এটা বস্তু আমি বজাৰত দিবলৈ মানে চেষ্টা কৰি আছোঁ, যাতে আমাৰ এটা নতুন প্ৰডাক্ট, তাকো অসমৰ প্ৰডাক্ট, অসমৰ পৰা ওলাইছে, অসমত হৈছে, এনেও অসমত হোৱা বস্তু বুলি ক'লে মানুহটো গুৰুত্ব দিবলৈ নিবিচাৰে। গতিকে তেনেস্থলত আৰু অসমৰ নিচিনা জেগাত একো বস্তু নাপায়ো, তেনেকুৱা সুবিধাও নাই। এইটো আমাৰ বাল্বৰ যিটো আপোনাৰ কেপ হয়, যিটো আমাৰ হোল্ডাৰত লাগে, এই কেপটো আমি আমি একদম ষ্টীলৰ আমি নিকেল থকা আমি এইটো লগাইছোঁ, এইটো কেপ লগাইছোঁ। এই কেপটো আমি লগোৱাৰ লগে লগে এই কেপটো হ'ল আপোনাৰ হেভি হয়, প্লাছ ই দেখিবলৈ ধুনীয়া হয়, এইটো উন্নত মানৰ। কিন্তু ইয়াত ধৰক এইটো এই বস্তুটো নলগাই পেলাই আমি ইয়াতকৈ ধৰক মানে ইয়াতকৈ অলপ কম মানদণ্ডৰ এটাও লগাব পাৰোঁ, কিন্তু আমি সেইটো কৰা নাই। আমি এইবিলাক উন্নত মানদণ্ডৰ বস্তু ব্যৱহাৰ কৰিছোঁ। ব্ৰেণ্ডেড শব্দটো মই এইকাৰণে কৈছোঁ, অফিচিয়েলি আমিও ব্ৰেণ্ড, অফিচিয়েলি আমিও ব্ৰেণ্ডেড, কিন্তু গ্ৰাহকৰ মাজত ব্ৰেণ্ডেড হ'বলৈ আমি এতিয়াও সক্ষম হোৱা নাই। গ্ৰাহকৰ মাজত ব্ৰেণ্ডেড হ'বলৈ আমাৰ সময় লাগিব কিছু, গ্ৰাহকে ব্যৱহাৰ কৰিছে ইতিমধ্যে, গ্ৰাহকৰ মাজত আমি এতিয়াও ব্ৰেণ্ডেড বুলি যিটো শব্দ এটা আছে সেই ব্ৰেণ্ডেডটো আমি এতিয়া হোৱা নাই। যিখিনি অলৰেডি আপোনাৰ গ্ৰাহকৰ মাজত ব্ৰেণ্ডেড বুলি হৈ আছে, ব্ৰেণ্ডেড কোম্পানী যিটো কয়, ব্ৰেণ্ডেড কোম্পানী হৈ আছে, তেওঁলোকৰ লগত আমি সমানে ফেয়াৰ মাৰিব পৰা এটা কোৱালিটিৰ বস্তু বনাইছোঁ। আপোনালোকে চাওক, আমি এইটো আমি যিটো আমাৰ কভাৰ হয়, যিটো বক্স হয়, আমি সেই বক্স আমি নিজৰ কাষ্টমাইজ বক্স আমি বনাই আনিছোঁ। সেই ব্ৰেণ্ডেড কোম্পানীতকৈ হয়তো অলপ উন্নত মানদণ্ডৰ বক্সে আমি লগাইছোঁ, তাতকৈ আমি কোনো কোনে কম মানদণ্ডৰ বস্তু ব্যৱহাৰ কৰা নাই। আপোনালোকে চাওক দেখিবলৈও সুন্দৰ, এইটো এইটো হ'ল আমাৰ বাকচ হয়, এইটো ইয়াৰ ভিতৰত আমাৰ বাল্বটো এনেধৰণে থাকে। এই বাল্বটো আপুনি চাওক, চাব পাৰে এইটো এটা কিমান সুন্দৰ এটা বাল্ব। এইটোত আপুনি ইয়াৰ ফিনিচিং চাওক, সবফালেদি আপোনালোকে চাব পাৰে, মানে এটা উন্নত কোৱালিটিৰ এটা বস্তু। আমি আমাৰ বস্তুকেইটা মই আপোনাক দেখুৱাইছোঁ, এইটো আমি এইটো কালাৰৰ বক্স ইউজ কৰিছোঁ আমি 7W-ৰ কাৰণে, 7W-ত আমি এইটো কালাৰ ইউজ কৰিছোঁ। আমি প্ৰায়বিলাক গোটেইখিনিয়ে আমি বেলেগ বেলেগ কালাৰৰ বক্স ইউজ কৰিছোঁ। আমাৰ এইটো এটা প্ৰডাক্ট আছে 15W, এইটো চাব পাৰে, মই খুলি পেলাই দেখুৱাই দিছোঁ আপোনালোক, এইটো 15W-ৰ বাল্ব হয়। এইটো এটা আমাৰ এইটো চাওক, এইটো 9W ইমাৰ্জেঞ্চি বাল্ব হয়, এইটো মানে আপোনাৰ যিটো AC-DC বাল্ব পোৱা যায়, AC-2 হয় আৰু আপোনাৰ DC-2 জ্বলে, এইটো লাইন গ'লে জ্বলি থাকে, যিটো জ্বলি থাকে এইটো, এইটো আমাৰ AC-DC, ইও খুব এটা দেখিবলৈ খুব সুন্দৰ। তাৰপিছত আছে এইটো আপোনাৰ আমাৰ 20W, এইটো আছে আমাৰ 20W-ৰ বাল্ব, আৰু এটা আছে আমাৰ লাষ্ট 40W, এইটো 40W চাওক, এইটো আমি এনেধৰণে কৰিছোঁ।
কিমান ওয়ার্ডৰ কোনটো বাল্ব আপোনাৰ কিমান ৰেটত ৰাখিছে আমি এটো যেটো আপুনি হাতত লৈ আছে এটো 9 ওয়াটৰ এসিডিসি বাল্ব হয় ইয়াৰ আমি এমআরপি ৰাখিছো 649 আচ্ছা 649 আমি এমআরপি ৰাখিছো ইয়াতে তাৰপিছত আমাৰ এটো আপোনাৰ এক বছৰ ওয়ারেন্টি আছে এক বছৰ ওয়ারেন্টি আছে আপোনাৰ 9 ওয়াটৰ যেটো বাল্ব আছে এটো 180 ৰুপিজ এমআরপি আছে বেলেগ কোম্পানীৰ সমপৰ্যায়ত আছে বেলেগ কোম্পানী ধৰক এমআরপি যিমান থাকে তাৰ সমপৰ্যায়তে আমাৰ এমআরপি আছে এমআরপি আমাৰ বেছি নহয় আৰু 7 ওয়াটত আছে আমাৰ 160 আৰু আমাৰ 5 ওয়াটৰ যেটো বাল্ব আছে তাতে 140 এমআরপি আছে আৰু 15 ওয়াটত আমাৰ এমআরপি আছে 310 310 টকা 15 ওয়াটত এমআরপি আছে তাৰপিছত আপোনাৰ আমাৰ 20 ওয়াটত এমআরপি আছে 410 টকা 410 টকা এমআরপি আছে বাকী আমাৰ 40 ওয়াটৰ যেটো বাল্ব আছে সেইটো আমি অন্য কোম্পানীৰ তুলনাত আমাৰ এইটো অকণমান এমআরপি কম ৰাখিছোঁ আমি 40 ওয়াটৰ যেটো বাল্ব আছে এইটো আমাৰ 699 এমআরপি ৰাখিছোঁ আমি টিউবলাইট আমাৰ এইটো 20 ওয়াটৰ টিউবলাইট আছে এলইডি টিউব এইটো এনেই কিমানমান দাম ৰাখিছে আপোনাৰ মাৰ্কেটত এইটো আমাৰ এমআরপি আছে এমআরপি আমাৰ টিউবৰ আমি কমাই ৰাখিছোঁ অলপ এমআরপি আমি বিশেষ 299 এমআরপি ৰাখিছোঁ আপোনাৰ কোম্পানীৰ লগত বৰ্তমান কেইজন মানে যুৱক ইয়াত জড়িত হৈ আছে আমাৰ বৰ্তমান 4 যুৱক আছে হয় আৰু আপোনাৰ যিখিনি বাল্ব এইখিনি আপুনি হোলচেল আকাৰে দোকানত হোলচেল হয় আমাৰ মাৰ্কেটিঙত আছে 2 মানুহ হয় তেওঁলোকে ফিল্ডত ঘূৰি ফুৰে সদায় হয় তেওঁলোকে ঘূৰি পেলাই প্ৰত্যেকবিলাক দোকান ভিজিট কৰে দোকান ভিজিট কৰি পেলাই তেওঁলোকক আমাৰ প্ৰডাক্টবিলাকৰ বিষয়ে বুজায় হয় আমাৰ দেখুৱাই লোৱাৰ পিছত তেনেধৰণে তাৰ পৰা অৰ্ডাৰ আনে আনি পেলাই তেওঁলোকে মালটো গৈ আকৌ দোকানত দি থৈ আহে আপোনাৰ ডেইলি কোম্পানীত এতিয়া কিমান প্ৰডাকশ্যন হৈ কৰি আছে আৰু কিমান বিক্ৰী কৰি আছে প্ৰডাকশ্যনটো বৰ্তমান আমি ধৰক আমাৰ চেল অনুপাতে আমি প্ৰডাকশ্যন কৰোঁ হয় কেতিয়াবা যদি ধৰক চেল আমাৰ অৰ্ডাৰ বেছি থাকে আমি তেতিয়া প্ৰডাকশ্যন বঢ়াই দিওঁ হয় প্ৰডাকশ্যন সেইধৰণে কৰোঁ ধৰক অলপ বেছিকৈ কাম কৰি পেলাই তেনেধৰণে বেছি প্ৰডাকশ্যন উলিওৱা হয় অলপ ডেইলিকে কৰি বা কিবা কৰি এনেই আপোনাৰ এভাৰেজ কৰিবলৈ গ'লে আমি এতিয়া ডেইলি 300-400 কৰোঁ হয় মেনুফেকচাৰিং হয় 300-400 ভিতৰত আমি এভাৰেজ আমি প্ৰডাকশ্যন কৰোঁ আৰু চেলটো আমাৰ বৰ্তমান এভাৰেজ উলিয়াবলৈ গ'লে ধৰক 300 ডেইলি চেল থাকে চববিলাক মিলাই গোটেইখিনি মিলাই পেলাই 300 হয় এভাৰেজ কৰিলে কেতিয়াবা ধৰক কম থাকে কেতিয়াবা বেছি থাকে এভাৰেজটো সিমানমান হয় আৰু বন্ধুসকল যদি আপোনালোকৰ কিবা কথা জানিব লগা থাকে বা যদি বাল্বৰ দৰকাৰ হয় তেতিয়াহ'লে দাদাৰ লগত যোগাযোগ কৰিব পাৰিব তেখেতৰ যিটো ফোনৰ নাম্বাৰ মই স্ক্ৰীণত দি দিছোঁ আপোনালোকে কল কৰি সুধি ল'ব পাৰিব খুব ধুনীয়াকৈ কাম চলি আছে মই প্ৰথমতে তোমাৰ চিনাকিটো জানিব চেষ্টা কৰিম হয় প্ৰাঞ্জল মোৰ নামটো প্ৰাঞ্জল বৈশ্য মোৰ নাম হয় আৰু ইয়াত দাদাৰ কোম্পেনীত কিমান দিন হ'ল কামৰ লগত বেছিদিন হোৱা নাই মই ইয়াত অহা মোৰ আপোনাৰ 5 হৈছে ইয়াত অহা হয় 5 পৰা মই দাদাৰ লগত কৰি আছোঁ মেনুফেকচাৰিঙত ইয়াত কেইজন আছে তোমালোক আমি ইয়াত 2 কৰোঁ আৰু 2 তোমাৰ মাৰ্কেটিঙৰ কাৰণে যায় আৰু 2 আমি 2 বনাওঁ লাষ্টত ফিনিচিংটো দিয়ে এখন তোমাৰ এই কিখনত লগ কৰি মেলি হয় ইয়াত এইটো এচক এনেধৰণে কাম চলি আছে এইটো ফিটিং হোৱাৰ পিছত তোমাৰ ডিফিউজাৰ আহিব ইয়াত যোনটো লগাই ইয়াত হয় ইয়াত এটা গ্ল' লগাই ল'ব লাগিব গ্ল'টো লগাই ডিফিউজাৰটো লগোৱাৰ পিছত বাল্বটো ৰেডি হৈ যায় হয় এইটো একদম লাষ্ট এটামান বাল্ব ৰেডি কৰোঁতে কিমানমান সময় লাগে এনেই এটামান বাল্ব ৰেডি কৰোঁতে মিনিমাম 10 টাইম লাগে যদি এটা বনাওঁ হয় যদি আমি এনেকৈ 100-150 এনেকৈ বনাওঁ হয় সেনেকৈ টাইম লাগে কিন্তু এনে যদি এটা পুৰা কমপ্লিট কৰিব লগা হয় তেতিয়া তাৰমানে 10-12 টাইম লাগে আৰু বন্ধুসকল গোটেই বস্তুটো আপোনালোকে দেখা পালে এনেধৰণে গোটেই দাদাৰ এন কে অভিলাষা নামৰ কোম্পেনীটোৰ কাম চলি আছে আৰু বন্ধুসকল আজি মই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিব লাগিব যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনকৈ যদি মোৰ চেনেলটোৰ ভিডিঅ' চাই আছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব আজিলৈ আহোঁ আকৌ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় ধন্যবাদ বন্ধুসকল